आज हम लोग रिजल्ट देख रहे हैं अमृत फिश फीडिंग हुआ था तो आज 1 मंथ हो गया 1 मंथ के बाद हम लोग रिजल्ट को तो देखना हुआ तो ভিটামিন তো দিছো বাৰু ভিটামিন ক্যালসিয়াম কি বলে ক্যালসিয়াম তো দিছো আৰু হেৰি দিছো এইটো তোমাৰ লিভাৰটো তাৰপিছত এই দানাটো কিমান পাৰ্চেণ্টত দিছিলে 28 কোন কোম্পানী এইটো অমৃত অমৃত চিপছ অমৃত ৰিজাল্ট ভাল আছে ৰিজাল্ট ভাল আছে ৰিজাল্ট ভাল প্ৰেক্টিকেল পাইছে কি হ'ল ৰিজাল্ট কি হ'ল মানে আপোনাৰ আজি কেই দিন হ'ল টোটেল গৰম দিন দিন দবাই বান্ধি কি এভাৰেজ ধৰক তিনিটা বা চাৰিটাও হ'ব পাৰে তিনিটাও হ'ব পাৰে চাৰিটা নহয় তিনিটা তিনিটাই হ'ব ভাল ভাল হৈছে ৰিজাল্ট ভাল আছে ধন্যবাদ।